এই মুহূর্তত ভাল খবৰ টি-20 বিশ্বকাপৰ ফাইনেলত জয়ী হৈছে ভাৰত ফাইনেলত ভাৰতৰ হাতত পৰাস্ত হৈছে দক্ষিণ আফ্ৰিকা 17 বছৰ পিছত পুনৰ টি-20 বিশ্বকাপৰ চেম্পিয়ন হৈছে ভাৰত দ্বিতীয়বাৰলৈ টি-20 বিশ্বকাপৰ চেম্পিয়ন হিচাপে ঘোষিত হৈছে টিম ইণ্ডিয়া 2007ত ধোনীৰ নেতৃত্বত জয়ী হৈছিল মেন ইন ব্লু আৰু টি-20 বিশ্বকাপৰ ফাইনেলত ভাৰত জয়ী হোৱাৰ সু খবৰ আহিছে দক্ষিণ আফ্ৰিকা ইতিমধ্যে পৰাস্ত হৈছে ভাৰতৰ হাতত সুদীৰ্ঘ 17 বছৰ অপেক্ষাৰ পাছত টি-20 বিশ্বকাপৰ খিতাপ দখল কৰিবলৈ সক্ষম হৈছে টিম ইণ্ডিয়া আজি যিখন হাই ভল্টেজ মেচ সেই হাই ভল্টেজ মেচত সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছিল ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজৰ যি দুৰ্দান্ত খেল সেই দুৰ্দান্ত খেলৰ অৱশেষত ভাৰতে জয়লাভ কৰিবলৈ সক্ষম হৈছে সাতটাকৈ ৰাণত জয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে মেন ইন ব্লুৱে 2007 চনতে ধোনীৰ নেতৃত্বত টিম ইণ্ডিয়াই টি-20 বিশ্বকাপৰ খিতাপ দখল কৰিছিল আৰু সুদীৰ্ঘ 17 বছৰ পুনৰবাৰ উল্লেখ কৰিছোঁ সুদীৰ্ঘ 17 বছৰৰ পাছত পুনৰ টি-20 বিশ্বকাপৰ ফাইনেলত জয়ৰ মুখ দেখিবলৈ সক্ষম হৈছে ইণ্ডিয়ান টিমটোৱে পুনৰবাৰ উল্লেখ কৰিছোঁ টি-20 বিশ্বকাপৰ যিখন খেল আছিল শ্বাসৰুদ্ধকৰ খেল বুলি ক'ব লাগিব শ্বাসৰুদ্ধকৰ খেলখনত ইতিমধ্যে জয় সাব্যস্ত কৰিছে ভাৰতে দক্ষিণ আফ্ৰিকাক পৰাস্ত কৰিছে ভাৰতে 7 ৰাণৰ ব্যৱধানত 17 বছৰৰ পাছত টি-20 বিশ্বকাপত বিশ্বকাপৰ খিতাপ আজুৰি আনিবলৈ সক্ষম হৈছে টিম ইণ্ডিয়াই এক শ্বাসৰুদ্ধকৰ খেল হৈছিল হৰা জিকাৰ কোনো আচলতে অনুমান কৰিব পৰা নাছিল খেলখনক লৈ এক শ্বাসৰুদ্ধকৰ পৰিৱেশৰ খেলৰ মাজতে ভাৰতে এই খিতাপ দখল কৰিবলৈ সক্ষম হৈছে ছাউথ আফ্ৰিকায়ো দুৰ্দান্ত খেল দেখুৱাবলৈ সক্ষম হৈছে আৰু প্ৰথমবাৰৰ বাবে টি-20 বিশ্বকাপৰ যি ফাইনেল মেচত অৱতীৰ্ণ হৈছিল ছাউথ আফ্ৰিকাই দুৰ্দান্ত খেল দেখুৱাইছে এই ফাইনেল মেচত ভাৰতে ইতিমধ্যেই খিতাপ দখল কৰিবলৈ সক্ষম হৈছে দ্বিতীয়বাৰৰ বাবে ভাৰতে টি-20 বিশ্বকাপৰ খিতাপ আজুৰি আনিবলৈ সক্ষম হৈছে আৰু ICC-ৰ যি টি-20 বিশ্বকাপ এই বিশ্বকাপৰ ফাইনেলখনত প্ৰতিগৰাকী ক্ৰিকেট অনুৰাগীৰ দৃষ্টি নিবদ্ধ হৈ আছিল প্ৰতিগৰাকী ভাৰতীয় ক্ৰিকেট অনুৰাগীয়ে আশা প্ৰকাশ কৰিছিল টিম ইণ্ডিয়া ডিজাৰ্ভিংলি ডিজাৰ্ভছ দিছ ট্ৰফি সো মেনি হাৰ্ট ব্ৰেক 2023 2023 WTC ফাইনেল এণ্ড নাও ফাইনলি উই হেভ আ ফাকিং ৱৰ্ল্ড কাপ which we have won but we never forgot Jasprit Bumrah I think Bumrah gets a lot less credit than he should that I think one of the main factors we won is Jasprit Bumrah in the death with the new ball in the middle overs everywhere and anywhere is Jasprit Bumrah if I got to choose a man of the tournament it has to be Jasprit Bumrah your name Tarun well Jasprit Bumrah statue in Mumbai he deserves that यार हम तो दिल्ली से आए हैं हमें तो पता नहीं बट हम ये जरूर अगर जहां भी आए कहीं पे भी आए हम तो भाई देखने चाहेंगे धोनी के बाद 2013 में हम चैंपियंस ट्रॉफी जीते थे धोनी के बाद हमें एक वर्ल्ड कप मिला है हम तो बहुत खुश है आज पूरी रात बस मजे कर रहे हैं আপোনালোকে দেখিবলৈ পাইছে খুবেই এক আনন্দৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে টিম ইণ্ডিয়াৰ যিসকল অনুৰাগী যিসকল ভাৰতীয় ক্ৰিকেট প্ৰেমী তেওঁলোকৰ মাজত ভাৰতৰ জয়ৰ খবৰ অহাৰ পাছতে এনেদৰে তেওঁলোকে উৎফুল্লিত হৈ পৰিছে হৰ্ষোল্লাস কৰা পৰিলক্ষিত হৈছে সুদীৰ্ঘ 17 বছৰৰ মূৰত ভাৰতে এই খিতাপ আজুৰি আনিবলৈ সক্ষম হৈছে ভাৰতে এই খিতাপ দখল কৰিবলৈ সক্ষম হৈছে এক সঁচাকৈয়ে ঐতিহাসিক ক্ষণ বুলি ক'ব লাগিব ভাৰতবাসীৰ বাবে প্ৰতিগৰাকী ক্ৰিকেট অনুৰাগীৰ বাবে এয়া হৈছে এক ঐতিহাসিক ক্ষণ টিম ইণ্ডিয়াই দুৰ্দান্ত খেল প্ৰদৰ্শনেৰে এই টি-20 বিশ্বকাপৰ খিতাপ নিজৰ দখললৈ আনিবলৈ সক্ষম হৈছে আৰু এই খেলখনৰ আগত দেখিবলৈ পোৱা গৈছিল বিভিন্ন প্ৰান্তত দেশৰ বিভিন্ন প্ৰান্তত পূজা পাঠ কৰা হৈছিল হোম যজ্ঞ পৰ্যন্ত কৰা হৈছিল যাতে টিম ইণ্ডিয়াই এক ভাল ফলাফল দেখুৱাব পাৰে টিম ইণ্ডিয়াই যাতে এই খিতাপ নিজৰ দখললৈ আনিব পাৰে আৰু যেন সেই আচলতে বহুল কোটি কোটি ভাৰতীয়ৰ আশীৰ্বাদ আছিল টিম ইণ্ডিয়াৰ প্ৰতি আৰু যাৰ বাবে হয়তো এই বিশ্বকাপৰ যি খিতাপ তেওঁলোকে জয় কৰিবলৈ সক্ষম হৈছে আৰু ক'ব লাগিব নিশ্চয় ক'ব লাগিব যে ভাৰতীয়
প্রতিগৰাকী যি টিম ইণ্ডিয়াৰ প্ৰতিগৰাকী খেলুৱৈৰ দুৰ্দান্ত প্ৰদৰ্শন দুৰ্দান্ত প্ৰদৰ্শন হৈছে অন্যতম কাৰণ যিয়ে টিম ইণ্ডিয়াক এই জয়ৰ মুখ দেখুৱাবলৈ সক্ষম হৈছে এক হাই ভল্টেজ মেচ আছিল এই মেচখনক লৈ সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছিল খুবেই স্বাক্ষৰুদ্ধকৰ আছিল খেলখন সমগ্ৰ খেলখনত দৃষ্টি নিবদ্ধ হৈ আছিল প্ৰতিগৰাকী ক্ৰিকেট অনুৰাগীৰ আৰু তাৰ পাছতে এতিয়া খবৰ আহি পৰিছে ভাৰতবাসীৰ বাবে এটা ভাল খবৰ আহি পৰিছে যে ভাৰতে টি টুৱেণ্টি বিশ্বকাপৰ এই খিতাপ জয় কৰিবলৈ সক্ষম হৈছে আৰু তাৰ পাছতে এয়া দেখিবলৈ পোৱা গৈছে দেশৰ প্ৰান্তে প্ৰান্তে আনন্দ উল্লাস কৰিছে প্ৰতিগৰাকী ক্ৰিকেট অনুৰাগীয়ে আজিৰ যিখন খেল সেই খেলখনৰ বাবে আমি কিছু সময় পূৰ্বে আপোনালোকক দেখুৱাইছিলোঁ কাহিনীপাৰাটো ডাঙৰ স্ক্ৰীণ লগাই যিসকল ক্ৰিকেট প্ৰেমী আছিল ক্ৰিকেট প্ৰেমীসকলে স্থানীয় যুৱক যুৱতীসকলে এই বিশ্বকাপৰ যিখন খেল টি টুৱেণ্টি বিশ্বকাপৰ যিখন খেল সেই খেলখন উপভোগ কৰিছিল আৰু তা এতিয়া জয়ৰ খবৰ আহিছে নিশ্চয় সকলোতে হৰ্ষোল্লাস পৰিলক্ষিত হৈছে ইয়াৰ ফটকা ফুটাই একাংশ লোকে ক্ৰিকেট অনুৰাগীয়ে এনেদৰেই আনন্দ ফূৰ্তি কৰা পৰিলক্ষিত হৈছে কাৰণ ভাৰত জয়ী হৈছে টি টুৱেণ্টি বিশ্বকাপৰ যিখন হাই ভল্টেজ মেচ সেই হাই ভল্টেজ মেচখনত জয়ৰ মুখ দেখুৱাবলৈ সক্ষম হৈছে ভাৰতে এয়া সঁচাকৈয়ে ভাৰতৰ বাবে এক ঐতিহাসিক ক্ষণ বুলি ক'ব লাগিব সুদীৰ্ঘ দহ বছৰ মূৰত ভাৰতে এই জয়ৰ মুখ দেখুৱাবলৈ সক্ষম হৈছে পুনৰবাৰ ধোনীৰ নেতৃত্বতেই শেষৰবাৰৰ বাবে বিশ্বকাপৰ ফাইনেলৰ যি খিতাপ টি টুৱেণ্টি বিশ্বকাপৰ ফাইনেলৰ যি খিতাপ সেই খিতাপ ভাৰতে আজৰি আনিবলৈ সক্ষম হৈছিল আৰু তাৰ পাছত আজিৰ যিখন খেল আজিৰ এই খেলখনতো ভাৰতে সেই একেই দুৰ্দান্ত প্ৰদৰ্শন দেখিছিল আপোনালোকে দেখিবলৈ পাইছে টিম ইণ্ডিয়াৰ যি প্ৰতিগৰাকী অনুৰাগী ভাৰতৰ যি ক্ৰিকেট অনুৰাগী সাউথ আফ্ৰিকা বাহাৰ হ'ল और जो साउथ अफ्रीका की टीम को चोकर कहा जाता है आज उन्होंने साबित कर दिया कि वो सच के चोकर है और ये टीम पूरे भारतीय टीम की जीत है और जिस प्रकार सूर्य कुमार ने जो कैच लिया है निश्चित रूप से उगते हुए सूरज को कोई डुबा नहीं सकता और भारत विश्व विजेता है उसे कोई हरा नहीं सकता আৰু এয়া এবছৰ দুবছৰ নহয় সুদীৰ্ঘ 17 বছৰ এক অপেক্ষা আছিল প্ৰতিগৰাকী ক্ৰিকেট অনুৰাগীৰ বাবে প্ৰতিগৰাকী ভাৰতীয়ৰ বাবে আৰু সেই অপেক্ষাৰ অন্ত পৰিছে টিম ইণ্ডিয়াই এই যিখন ফাইনেল মেচ সেই ফাইনেল মেচখনত জয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে আৰু তাৰ পাছতেই সমগ্ৰ দেশতেই এনেদৰে দেখিবলৈ পোৱা গৈছে আনন্দ উল্লাস কৰিছে প্ৰতিগৰাকী ক্ৰিকেট অনুৰাগীয়ে এই মুহূৰ্তত ফোনযোগে সংযুক্ত হৈছে আমাৰ সাংবাদিক বিপুল বৰ্মনৰ সৈতে বিপুল টিম ইণ্ডিয়াই ইতিমধ্যে জয় সাব্যস্ত কৰিছে খুবেই স্বাক্ষৰুদ্ধকৰ আছিল গোটেই মেচখন কি ক'ব হয় এটা সময়ত এনেকুৱা আছিলে যে মেচখন আমাৰ হাতৰ পৰা গুচি গ'ল নেকি কিন্তু যিয়ে নহওক 17 বছৰ পিছত ভাৰতে বিশ্বকাপ জয় কৰিলে গতিকে আমিও অভিনন্দন জ্ঞাপন কৰিছো আৰু এই গোটেই খেলখনত বিৰাট কোহলি মাত্ৰ 59টা বলত
76 ৰান কৰিছে বিকাশ সিং আছিলে আৰু ছয়টা বাউণ্ডাৰী আছিলে গতিকে বিৰাট কোহলি মেন অফ দ্য মেচ হ'বলৈ চান্স আছে আৰু সাউথ আফ্ৰিকা দলে কিন্তু খুব দুখ দিছে তেওঁলোকে পৰাজয় বৰণ কৰিলে গতিকে টীম ইণ্ডিয়াই 2007 চনত মোৰ মনত পৰিছে তেতিয়া সেয়া যোগিন্দৰ শৰ্মাই বল দিছিলে আৰু মিছবাহ সেই কেচটো চিৰিচাৰ্টে ধৰিছিলে আমি জয় কৰিছিলোঁ গতিকে সেই 2007 চনৰ পিছত যদি আমি চাওঁ তেতিয়াহ'লে 17 বছৰ পিছত টীম ইণ্ডিয়াই T20ত এতিয়া বিশ্বকাপ জয় কৰিবলৈ সক্ষম হৈছে আৰু এইবাৰ আমেৰিকা আৰু ৱেষ্ট ইণ্ডিজে ইমান সুন্দৰকৈ বিশ্বকাপ আয়োজন কৰিলে যে গোটেই আপোনাৰ কোনো ধৰণৰ কুটাঘাতমূলক কাৰ্যকলাপ সংঘটিত হোৱা নাই খুব সুন্দৰ হৈছিলে আৰু এই খেলত দুটা বিশেষকৈ আমি দেখিছিলোঁ যে নিউয়ৰ্কত ৰান কম হৈছিলে আৰু ৱেষ্ট ইণ্ডিজত সুন্দৰ এটা অঞ্চলত এই খেল হৈছিলে গতিকে আমি দেখিলোঁ যে যিবিলাক অংশগ্ৰহণকাৰী দল আছে বিশেষকৈ চাৰিটা দল যিধৰণে আছিলে ইয়াত অপ্ৰত্যাশিতভাৱে আপোনাৰ দল আছিলে এটা আপোনাৰ ইয়াতে প্ৰথমবাৰৰ কাৰণে সোমাইছিলে দলটোৱে আমাৰ আফগানিস্তান দল সেই দলটোতো এটা বিশেষ আছিলে আৰু বিশেষকৈ টীম ইণ্ডিয়াই যে আজি জয়লাভ কৰিলে এইটো খুব এটা লেখত ল'বলগীয়া বিষয় গতিকে সকলোৱে এই মুহূৰ্তত আনন্দ প্ৰকাশ কৰিছে আমি কিছু সময় আগতে ৰঞ্জী ক্ৰিকেটাৰসকল তেওঁলোকে ইয়াতে গৌতম হাজৰিকা হওক বা ৰাজেন বৰা হওক বিভিন্ন ধৰণৰ কথা পাতিছিলোঁ গতিকে আজি আমি দেখিছিলোঁ জয়চা সকলোৱে আজি ৱেষ্ট ইণ্ডিজত ফাইনেল খেলখন চাই আছিলে গতিকে আজি 17 বছৰৰ পিছত আমি পুনৰ বিশ্বকাপ এই T20 খিতাপ জয়লাভ কৰিবলৈ সক্ষম হৈছোঁ গতিকে এটা ঐতিহাসিক মুহূৰ্ত সকলোৱে আনন্দ প্ৰকাশ কৰিছে কাৰণ যোৱাবাৰ আমি মনত আছে যে আমি এদিনীয়া খেলত আমি কি ধৰণে অষ্ট্ৰেলিয়াৰ হাতত আমি পৰাজয় বৰণ কৰিলোঁ আৰু সেই সময়ত আমি জয় হওঁ বুলিয়ে ভাবি আছিলোঁ কিন্তু এখনো খেলত পৰাজয় বৰণ কৰা নাছিলোঁ কিন্তু ফাইনেলত আমি হাৰিলোঁ কিন্তু এইবাৰো আমি গোটেই এতিয়ালৈকে এই যে চেম্পিয়ন যে হ'লোঁ এইবাৰৰ আমি T20 বিশ্বকাপত এখনো মেচ পৰাজয় বৰণ কৰা নাই গতিকে এইবাৰৰ এটা অলপ সোৱাদ বেলেগ আছিলে পূবালী কাৰণ কিয় মই ক'লোৱেই যে আফগানিস্তানে ছেমিফাইনেল খেলিছিলে বা ইয়াতে গোটেই এটা দুখন মানে দুটা ঠাই আমেৰিকাৰ ঠাই নিউয়ৰ্কৰ পৰিৱেশ বা ৱেষ্ট ইণ্ডিজৰ পৰিৱেশ এটা সুকীয়া আছিলে কিন্তু আজি খেলখনত টছত জয়লাভ কৰি ভাৰতীয় দলে প্ৰথমতে বেটিঙৰ সিদ্ধান্ত ল'লে আৰু বেটিং সিদ্ধান্ত লোৱাৰ পিছত ৰোহিত শৰ্মা 9 ৰান কৰিছে সেইটো অৱশ্যে আমি ভাৰতীয় যিসকল দৰ্শক আছিলে সকলো হতাশ হৈছিলোঁ কিন্তু তাৰপিছত ঋষভ পন্থ সেই মাত্ৰ দুটা দলে তেওঁ শূন্য মাৰিলে তাৰপিছত সূৰ্য কুমাৰ যাদৱে তেওঁ মাত্ৰ চাৰিটা বলত 3 ৰান কৰিলে তেতিয়াও মানে এনেকুৱা হৈ গৈছিলে যে আমাৰ ৰান নহ'ব নেকি তাৰপিছত কিন্তু অক্ষৰ পেটেল আৰু বিৰাট কোহলি এটা খুব ভাল জুটি পাইছিলে আৰু বিৰাট কোহলিয়ে 76 ৰান কৰিলে আৰু অক্ষৰ পেটেল 47 অক্ষৰ পেটেল আউট হ'ব নলগাকৈ ৰান আউট হৈ গ'ল আৰু শুভম দুটে কল ভাল খেলিলে বহুত দিনৰ মূৰত মাত্ৰ 16টা বলত 27 ৰান কৰিলে 6 মাৰিলে 3টা 4 মাৰিছিলে গতিকে তেওঁ নৰ্জেৰ বলত আউট হৈ গ'ল কিন্তু হাৰ্দিক পাণ্ডিয়াই তেওঁ মাত্ৰ 2টা বলত 5 ৰান কৰিলে আৰু জাদেজাই লাষ্টৰ 2টা বলত 2 ৰান কৰিলে আমি 176 ৰান কৰিছিলোঁ 7টা উইকেট আমাৰ গৈছিলে 20 অভাৰত তাৰপিছত তেওঁলোকে যিটো চাউথ আফ্ৰিকা দল প্ৰথমবাৰৰ কাৰণে ফাইনেল খেলিছিলে তেওঁলোকে বেটিং কৰিবলৈ আহিলে আহি প্ৰথম অৱস্থাতে তেওঁলোকে উইকেট হেৰুৱালে তেওঁলোকৰ যিটো উইকেট মাত্ৰ 7 ৰানতে তেওঁলোকে প্ৰথমটো উইকেট হেৰুৱাইছিলে কিন্তু তাৰপিছত তেওঁলোকে ডিকুক বা আপোনাৰ বিশেষকৈ ক্লাছেনৰ নাম ল'ব লাগিব 5টাকৈ 6 মাৰিছিলে অক্ষৰ পেটেলৰ এটা অভাৰটো একদম ইমান সাংঘাতিক মাৰিছিলে 27টা বলত 52 ৰান কৰি আপোনাৰ 30টা বলত 30 ৰান লাগিছিলে জিকিবৰ কাৰণে আপোনাৰ চাউথ আফ্ৰিকা দলটোত গতিকে কিন্তু সেই সময়ত কিন্তু ভাৰতীয় আশা এক প্ৰকাৰ এৰি দিছিলে কাৰণ কিয় সেই সময়ত বেটছমেন আছিলে ডেভিড মিলাৰ কিন্তু ডেভিড মিলাৰে তেওঁ 1টা 6টা 4 17টা বলত 21 ৰান কৰিছিলে কিন্তু বাকী যিসকল টেলেণ্টাৰ আছে তেওঁলোকৰ জেনছেন হওক বা মহাৰাজ হওক বা ৰাবাডা হওক তেওঁলোকে চেষ্টা চলাইছিলে বা নৰ্জে আহিছিলে কিন্তু তেওঁলোকে নোৱাৰিলে কালি আৰু তেওঁলোকে পৰাজয় স্বীকাৰ কৰিলে আৰু টীম ইণ্ডিয়াই আমি সেই সময়ত 80 ফিট আমাৰ কপিল দেৱৰ নেতৃত্বত টীম ইণ্ডিয়া চেম্পিয়ন হৈছিলে তাৰপিছত 2007 চনতে আমি যোগীন্দ্ৰ শৰ্মাই শেষৰটো অভাৰ বল দিওঁতে সেই সময়ত আমি T20 চেম্পিয়ন হৈছিলোঁ আকৌ তাৰপিছত 2011 চনত আমি সেই সময়ত মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত এদিনীয়া ক্ৰিকেটত আমি চেম্পিয়ন হ'লোঁ আৰু এইবাৰ আকৌ আমি বিশ্বকাপ T20 জয়লাভ কৰিলোঁ হয় ইয়াৰ আগত আমাৰ এদিনীয়া ফাইনেল পায়ো আমি অষ্ট্ৰেলিয়াৰ হাতত জয়লাভ কৰিব পৰা নাছিলোঁ গতিকে এই গোটেই যিটো পৰিৱেশ এটা ঐতিহাসিক পৰিৱেশ আমাৰ এইটো ভাৰতীয় BCCI গঠন কৰি দিয়ে বোৰ্ড অফ কণ্ট্ৰল ফৰ ক্ৰিকেট ইন ইণ্ডিয়া আৰু এই BCCI দলটোতে আজি আমাৰ যিসকল খেলুৱৈ আছিলে এই গোটেইকেইজন ৰোহিত শৰ্মা বিৰাট কোহলি ঋষভ পন্থ সূৰ্য কুমাৰ যাদৱ বা আপোনাৰ পেটেল অক্ষৰ পেটেল আৰু সুশীল দুটা আছে আপোনাৰ হাৰ্দিক পাণ্ডিয়া আছিল ৰবীন্দ্ৰ জাদেজা আছিলে বা তাৰপিছত আশিষ সিং আছিলে আৰু কুলদীপ যাদৱ আছিলে দক্ষিণ বুম্ৰা আছিলে গতিকে এই যিটো এটা বিশ্বকাপ জয় টীম এতিয়া তেওঁলোকে এটা ঐতিহাসিক জয়লাভ কৰিছে জয়লাভ কৰাৰ আনন্দ ফূৰ্তি কৰি আছে আমি তেওঁলোকৰ অসমত
আনন্দ উল্লাস কৰিছে বিভিন্ন ক্ৰিকেটৰ মাজত যেতিয়া ক্লাছেনে যেতিয়া ইমান সাংঘাতিক এটা ইনিংছ খেলিছিলে যে তেওঁ প্ৰায় জয়লাভৰ ফালে লৈ গৈছিলে দক্ষিণ আফ্ৰিকাত, তেতিয়া কিন্তু মানুহ হতাশ হৈছিলে যে আমি পৰাজয়বৰণ কৰিম নেকি, কাৰণ 27 অভাৰত 52 ৰাণ কৰিছিলে আৰু তেতিয়া সময়ত দুটা আছিলে ফ'ৰ, কিন্তু 5টা আছিলে তোৰ অভাৰ বাউণ্ডেৰী 6 আৰু লগত ডেভিড মিলাৰে বেটিং কৰিবলৈ আছিলেই কৰিয়ে আছিলে লগতে তেওঁলোকে আচলতে প্ৰথমটো উইকেট হেণ্ড্ৰিকছে যেতিয়া আউট গ'ল, তাৰপিছত ডি কুক কিন্তু আউটজন আছিলে, কিন্তু তেওঁলোকৰ কেপ্টেইন মাৰ্কাৰাম তেওঁ আউট গৈছিলে মাত্ৰ 5টা বলত 4 ৰাণ কৰিছিলে। আমি গোটেই খেলখন পুংখানুপুংখভাৱে আমি চাই আছিলো, তেওঁ কিন্তু মাৰ্কাৰামে তেওঁ আজি ফিল্ডত যথেষ্ট চিৰিয়াছ আছিলে আৰু এটা সৰু মাৰিছিলে, কিন্তু মাৰ্কাৰাম আউটজটোৱে আমাৰ ভাৰতীয় দলৰ কাৰণে এটা ডাঙৰ এটা সকাহ বুলি ক'ব পাৰি। তাৰপিছতে জসপ্ৰীত বুমৰাহে ক্লিন বল কৰিছিলে 100